নমস্কাৰ বন্ধু বান্ধৱীসকল। আজি মই আপোনালোকলৈ লৈ আহিছোঁ তিল আৰু আলুৰ পিটিকা। এই পিটিকাৰ বাবে মই 4টা আলু বাকলি গুচুৱাই ভালদৰে পানীৰে ধুই ল'লোঁ। আলুকেইটা বইল কৰি ল'ম, সেয়ে এইদৰে দুফাল কৰি কাটি কুকাৰত ভৰাই দিছোঁ। তাৰ পাছত এয়া দিছোঁ পানী মই আলুখিনি সিজাৰ জোখত দিছোঁ। এতিয়া গেছৰ ফ্লেম অন কৰি কুকাৰটো জুইত বহাই দিছোঁ। কুকাৰটো জুইত 2টা চিটি অহালৈকে ৰাখি দিছোঁ। আৰু ইফালে এয়া গেছৰ ফ্লেম অন কৰি মই টাৱা এখন ৰাখি দিছোঁ। ইয়াতে আমি তিলখিনি ভাজি ল'ম। মই এই কাপটো দেখিছেনে? এই কাপটোৰে সম্পূৰ্ণ একাপ হোৱা নাই, তাতকৈ অলপমান কম এইখিনি মই তিল লৈ লৈছোঁ। এতিয়া একেবাৰে ল' ফ্লেমত মই তিলখিনি ভাজি ল'ম। কম জুইতে মই তিলখিনি এনেদৰে একেৰাহে ভাজি আছোঁ। একেবাৰে কম জুইত মই তিলখিনি 1 মিনিটৰ বাবে ভাজি ল'লোঁ। এতিয়া মই গেছৰ ফ্লেম অফ কৰি তিলখিনি এই কাঁহী এখনত নমাই লৈছোঁ। তিলখিনি অলপমান ঠাণ্ডা হ'বলৈ ৰাখি দিছোঁ। তাৰ পাছত এইখিনি পিচি ল'ম। দুটা চিটি অহাত মই গেছৰ ফ্লেম অফ কৰি দিছোঁ আৰু কুকাৰটো এইদৰেই সম্পূৰ্ণ ভাপ নোহোৱালৈকে ৰাখি দিছোঁ। এতিয়া তিলখিনি মই মিক্সিং জাৰ এটাত ভৰাই দিছোঁ আৰু এইখিনি মই ভালদৰে পিচি ল'ম। এয়া চাওক, তিলখিনি ধুনীয়াকৈ পিচি ল'লোঁ। এতিয়া কুকাৰটো ঠাণ্ডা পৰাত মই আলুখিনি উলিয়াই লৈছোঁ। পিটিকাৰ বাবে মই লৈছোঁ এটা পিঁয়াজ আৰু 3টা কেঁচা জলকীয়া। এতিয়া প্ৰথমে আলুখিনি পিটিকি লৈছোঁ। তাৰ পাছত ইয়াতে দিছোঁ কাটি ৰখা পিঁয়াজ, জলকীয়া, তিলৰ গুড়ি, আৰু লগতে এয়া দিছোঁ কেইটামান কুমলীয়া নৰসিংহৰ পাত। এতিয়া সোৱাদমতে নিমখ আৰু এচামুচ মিঠাতেল দি আটাইখিনি ভালদৰে পিটিকি লৈছোঁ। এয়া চাওক, আমাৰ তিল আৰু আলুৰ পিটিকা তৈয়াৰ হৈ গৈছে। এইদৰে আপোনালোকেও তিল আৰু আলুৰ পিটিকা তৈয়াৰ কৰি খাব। আশা কৰোঁ আপোনালোকে নিশ্চয় ভাল পাব। পুনৰ নতুন এটা সহজ আৰু ইণ্টাৰেষ্টিং ৰেচিপিৰ সৈতে আপোনালোকক লগ পাম। আজিলৈ আহিছোঁ, ধন্যবাদ।